প্রায় সপোনত এজোৰ চকু দেখো। সেই চকুজুৰিয়ে যেন মোক নতুনকৈ জীয়াই থকাৰ প্ৰেৰণা দিয়ে। এখন ঘৰ কেতিয়াও এগৰাকী নাৰীৰ অবিহনে সম্পূৰ্ণ ঘৰ নহয়। নাৰীৰ অবিহনে ঘৰখন সদায় শূন্য। তই মোক বেয়া নাপাবি, যিটো সত্য মই সেইটোহে কৈছো। বিশৃংখল পৰিৱেশ এটা ক্ৰিয়েট কৰিব লাগিব, যাতে অশান্ত আৰু অধৈৰ্য হৈ ব্যয়ে তহঁতে বিচৰা ধৰণে সকলোবোৰ কৰিবলৈ বাধ্য হয়। সময়বোৰ বৰ নিষ্ঠুৰ ও আই, এই নিষ্ঠুৰ সময়ক প্ৰতিহত কৰাটো বৰ কঠিন। আৰু এবাৰ যদি তই এই সময়ক প্ৰতিহত কৰিব পাৰ, তেনেহলে জীৱনত কৃতকাৰ্যতা আহিবই। ঈশ্বৰে তোক মংগল কৰক আই। অনু, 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 ঐ অনু, এই শুইছিলা নেকি? এই নাই খোৱা, আকৌ ধানৰ মৰণা মাৰি আছে। ইমান উধাটো খাই আহিছা যে কিয়? বৌ আহিছে। মই কি কৰিব লাগে? ময়ূৰ পাখি বিচনীলৈ আগবঢ়াই আনিবগৈ লাগিছিল। দেউতাক নকলাকিলে বেণ্ড পাৰ্টি এটা যোগাৰ কৰিবলৈ বজাই বজাই আগবঢ়াই আনিব পাৰিলা হয়। অসীম, কি হ'ল? একো হোৱা নাই, অকণমান শিষ্টাচাৰ শিকিবলৈ আহিছিলো। নবৌৱেক আহিছে যে ক'বলৈ আহিছিলে, গালি পৰাৰ কাৰণে খং উঠিছে। নাজানো এইজনীৰ গাত কি আছে, যেতিয়াৰ পৰা এইখন ঘৰত ভৰি দিছে সকলোকে একেবাৰে মুহি পেলাইছে। থ মুহি পেলাব, বৰমাৰ মনৰ কথাবোৰ গম পাইছো নহয়। মানুহজনী কিন্তু ভাল দেই, দেউতাৰে মাতি লৈ গ'লচোন। কেতি, অলপ আগতে মই কথা পাতি আছিলোঁ যে, ধৰণীয়ে মাতি লৈ গ'ল দেখোন। ডাঙৰ বোৱাৰীক আহিছে নহয়, ক'বলৈ মাতিছে চাগে, যাতে এইখন ঘৰত একো অশান্তি নহয়, ঘৰখন ভালদৰে চলে, এইবোৰ কথা। পংখীৰ বিষয়ে সি মোক একো কোৱা নাই যদিও মই বুজি পাওঁ, পৰিয়েহে কৈছে কিবা কিবি। কেতিয়াবা সি কি ভাবিছে? ভাবিবলৈ কিটো আছে, এতিয়া অফিচ ঘৰ কোম্পানী সকলো তাৰ ওপৰত, মই মাজে মাজে চাইহে দিব পাৰোঁ। তুমি পৰীক ক'বা তাইও যাতে অৰ্ণৱৰ মতে কাম কাজবোৰ চলাই নি, তাৰো সহায় হ'ব। এনেই অনাই বনাই ঘূৰি ফুৰিলে জীৱনটোত কি শিকিব? ছোৱালী মানুহ এদিন বিয়া দি উলিয়াই দিব লাগিব, সেইবোৰ কনচেপ্ট এতিয়া নাই। তাইক মই যথেষ্ট ৰেষ্ট্ৰিকশ্যনত ৰাখিছিলোঁ, এইটো কাৰণেই যাতে জীৱনটো কি তাই বুজি উঠে। কিন্তু সকলোৱে মোক ওলোটাকৈ বুজে। কাইলৈ পৰহিলৈ মই মৰি থাকিম, তাৰপিছত কি হ'ব? এই ব্যৱসায় কোনে চলাব? অসীমে নোৱাৰে। অনুৰূপাই মুখেৰে কিবা কিবি কৈ থাকিলেও সেইখিনি অৰ্হতা তাইৰ নাই। আৰু ডাঙৰ বোৱাৰী কোম্পানীৰ লগত জড়িত হোৱাটো কোনেও নিবিচাৰে। গতিকে বাকী থাকিল পৰি। সেইকাৰণে মই ভাবিছোঁ তাই এতিয়াৰ পৰাই কামবোৰ শিকি লওক। এতিয়া তুমি কেনেকৈ তাইক বুজোৱা বুজাবা? সেই চকুজুৰি চাওনি মই কেনেকৈ দেখো? এটা সময়ত ভাবিছিলোঁ সমুদ্ৰৰ চকুতে মই সেই চকুজুৰি চাওনি বিচাৰি পাম,
কিন্তু সেয়াও সম্ভৱ হৈ নুঠিল। মই বাৰু ক'ৰবাত কিবা ভুল কৰিছোঁ নেকি, যাৰ বাবে সপোনত দেখা সেই চকুজুৰি, সেই চাৱনি বাস্তৱত মই আজিও দেখা নাই? ডাঙৰ বাৰী শুই আছে নেকি? সাজ লাগিবৰে হ'ল। ৰ'ব, মই চাই আহোঁগৈ। বোৱাৰী, শুই আছা নেকি? নাই ধৰণিকাই, এনেই ৰুমতে বহি আছো। অঁ, হ'ব দিয়া, তোমাক দেউতাই মাতি আছিল, সেইটো কাৰণেহে সুধিছিল। ঐ অনুৰাগ, আহ। চৰি ভাই, অলপ লেট হৈ গ'ল। ক'ৰবাত যাবি নেকি? যাবি মানে তাইক লৈ পেলাই অলপমান ওলাই যাওঁ বুলি ভাবিছোঁ। ক'লৈ? ৰহ, অ' তোৰ কিবা কাম আছে নেকি? মোৰ যেনিবা কিবা কাম থাকিলে তই জানো মোক যাবলৈ দিবি হা। ৰহ, অঁ ৰীতা, বেবী ৰেডি হৈছেনে? হৈছে ছাৰ। হা হা, জল্দি কৰা। ঐ, আজি মোক লগৰ এটাই ছাজেষ্ট কৰিলে, তাইক যদি মই বৰ্ডিঙত থৈ দিওঁ কেনে হ'ব? মানে তাই লগ সংগবোৰ পাই থাকিলে সময়বোৰ কেনেকৈ পাৰ হ'ব তাই গমেই নাপাব। কেনেকুৱা হ'ব কচোন? এই কি হওঁ কৰি আছ, ভাল হ'ব নে বেয়া হ'ব? তোৰ মূৰটো হ'ব হে? আৰে, এইবোৰ কথা তোক কোনে মূৰত সোমাই কচোন? তাই এতিয়া যেনেকৈ আছে তেনেকৈ ভালে আছে। কিন্তু আপুনি মোক এইবোৰ কথা কিয় সুধি আছে, মই ঠিক বুজা নাই। চিম্পল, আপুনি আপোনাৰ ছোৱালীৰ খবৰ ল'বলৈ আহিলে, মই আপোনাক লগ পালোঁ, লগ পাই আপোনাৰ খবৰ সুধিলোঁ, আপুনি ভাল বুলি ক'লে। ইয়াৰ বাদে মই আৰু আপোনাক একো নুসুধো, আপুনি চিন্তা নকৰিব। অহ, আপুনি ঘামিছে যে, প্ৰেছাৰ আছে নেকি বাৰু? কেঁচা নিমখ একদম বন্ধ, আৰু নহৰু সদায় ভাতৰ লগত দুফুটা দুফুটা খাবই, এইটো কিন্তু বৰ বেয়া বেমাৰ, হয়নে নহয় কোৱাচোন? আপুনি বোলে মোক মাতিছিল? অঁ, আপুনি যাওক, অকণমান ৰেষ্ট কৰক। ঠিক আছে। তাই টেবুলত মহিলাৰ ছবি এখন আঁকি তলত মা বুলি লিখি থৈছে। মই বাৰু তাইক যিধৰণে ডাঙৰ কৰিব লাগিছিল সেইধৰণে কৰিব পৰা নাই নেকি? তাইনো এতিয়া কি জনা হৈছে ও, দুই তিনিটা বছৰ যাওক, দেখিবি সকলোবোৰ ঠিক হৈ যাব। সেইবাবেতো তোক মোৰ সমস্ত কথা কওঁ, তোৰ কথাবোৰ শুনিলে মই সাহস পাওঁ। লুকিং ভেৰি বিউটিফুল। আমাৰ লগত আৰু কোন যাব জানা নাই? বিদ্যুতাংক। অঁ, মোক নিবানে? বলা বলা, পিংক ফ্ৰক লাগিব নেকি আজি তোমাক? লাগিব। পিংক চেণ্ডেলছ? আছো আৰু বৰ্তমান ভালেই। আপোনাৰ যেনিবা মোক দেখাৰ লগে লগে এটা কথা মুখস্থ হৈ গ'ল আৰু। ধৰণিকাই, ভালে আছেনে? তোমাক দেখিলে মোৰ মনলৈ প্ৰথম সেইটো প্ৰশ্নই আহে। হয় হয়, মোৰ যেনিবা আপোনাক দেখাৰ লগে লগে এটা উত্তৰ মুখস্থ হৈ গ'ল। যেনে? বকচোন, কাক মাতি দিম কওকচোন। বাৰু তুমি যোৱা, এই পৰী ৰাণী বৰুৱাক মাতি দিয়া। অঁ, তেখেতৰ আকৌ একো হিচাপেই নাই নহয়, এই আহে এই যায়। ডেকা তেজ কোনফালে বয় কি ঠিক? হয় হয়,
বাৰু মই আছনে নাই চাওঁগৈচোন যোৱা। আপুনি মই অনুৰূপাৰ মা, মানে এখেতসকলৰ মাজু বোৱাৰীয়েকৰ। তাকেইতো, এইখন ঘৰৰ প্ৰায়বোৰ মুখেই মোৰ চিনাকি, আপোনাৰ মুখখন অচিনাকি দেখিলোঁ। ছোৱালীৰ খবৰ ল'বলৈ আহিছে হ'বলা। হয়, ভালে আছে নহয়? আছোঁ, কিন্তু আপুনি মোক এইবোৰ কথা কিয় সুধি আছে মই ঠিক বুজা নাই। চিম্পল, আপুনি আপোনাৰ ছোৱালীৰ খবৰ ল'বলৈ আহিলে, মই আপোনাক লগ পালোঁ, লগ পাই আপোনাৰ খবৰ সুধিলোঁ, আপুনি ভাল বুলি ক'লে। ইয়াৰ বাদে মই আৰু আপোনাক একো নুসুধো, আপুনি চিন্তা নকৰিব। আপুনি ঘামিছে যে, প্ৰেছাৰ আছে নেকি বাৰু? কেঁচা নিমখ একদম বন্ধ, আৰু নহৰু সদায় ভাতৰ লগত দুফুটা দুফুটা খাবই, এইটো কিন্তু বৰ বেয়া বেমাৰ, হয়নে নহয় কোৱাচোন? আপুনি বোলে মোক মাতিছিল? আপুনি যাওক, অকণমান ৰেষ্ট কৰক। ঠিক আছে। আপুনি হবলা ঘৰতে আছিলে? হয়, ঘৰত নাথাকি ক'ত থাকিম? নহয় মানে এই ডেকা তেজ কি তেজ এ নহয় মানে হেড, মই বেলেগ এটা চিন্তা কৰি আছিলোঁ, মুখেৰে কিবা বেলেগ এটা ওলাল। বহক, কথা আছে আপোনাৰ লগত। বাৰু কওকচোন, সমীৰৰ লগত আপোনাৰ চিনাকি কিমান দিনৰ পৰা? দুবছৰ। প্ৰথম চিনাকি নিশ্চয় ফেচবুকতে হৈছিল নহয় জানো? হয়। তাৰ পাছত ৰিয়েল লাইফত ফ্ৰেণ্ড হৈ গ'ল। বাৰু প্ৰেমৰ সম্পৰ্ক আৰম্ভ হোৱা কিমান দিন হ'ল? নাই নাই, মই মডাৰ্ণ ভাষাত সুধিছোঁ। এই ফ্ৰেণ্ডজন আপোনাৰ বয়ফ্ৰেণ্ড হোৱাৰ কিমান দিন হ'ল? আপোনাক কোনে ক'লে আমাৰ মাজত প্ৰেম আছে বুলি? আমি এতিয়াও ভাল ফ্ৰেণ্ড। কিন্তু সমীৰে কোৱা মতেতো আপোনালোকৰ মাজত প্ৰেমৰ সম্পৰ্ক আছে, আৰু আপোনালোকে অলৰেডি বিয়া পতাৰো প্লেনিং কৰিছে। কিন্তু সমীৰেতো আপোনাক তেনেকৈ কোৱা নাই, আমি জাষ্ট ফ্ৰেণ্ড বুলিহে কৈছে। আপুনি নিজৰ ইচ্ছামতে এইবোৰ বনাই বনাই কি কৈ আছে? অ', ইনফৰ্মেশ্যন আহি গ'ল মানে? তামাম নেটৱৰ্ক দেখোন। বাৰু এতিয়া মই আপোনাকে আচল কথাটো সুধোঁ। আপোনাৰ আৰু সমীৰৰ মাজৰ সম্পৰ্ক বন্ধুত্বৰ নে প্ৰেমৰ? এক মিনিট, কথাবোৰ আপুনি মোক খোলাখুলিকৈ ক'লে ভাল পাম, নহ'লে দুইটাকে মাতি নি থানাত জেৰা কৰিবলৈ মোৰ ভাল নালাগিব নহয়। প্ৰেমৰ? গুড, পিছে আপোনালোকৰ এই সম্পৰ্কৰ কথা ঘৰৰ মানুহে গম পায়নে? নাপায়। ৰুদ্ৰ বৰুৱাৰ ফেমিলিৰ ছোৱালী হৈ সমীৰৰ দৰে নিকাম্মা লাফাংগা এটাৰ লগত আপুনি কেনেকৈ বিয়া হ'ম বুলি ভাবিব পাৰিলে? সমীৰ লাফাংগা নহয়, তাৰ হাতত চাকৰি বা বিজনেছ নাই বুলিয়ে সি কি গুণ্ডা আৰু লাফাংগা হৈ গ'ল নেকি? কি? আই চি। বাৰু মৃত সমুদ্ৰ বৰুৱাৰ লগত এই সমীৰৰ চা চিনাকি আছিলনে? নাই হোৱা। আপুনি সমীৰৰ ঘৰলৈ কেতিয়াবা গৈছেনে? নাই যোৱা, কিন্তু সি খুব সোনকালে মোক লৈ যাম বুলি কৈছে। নগ'লেওতো তাৰ ঘৰটো আপুনি দেখিছে? নাই দেখা, কিন্তু মই নবীন নগৰত বুলি জানো। থেই, কি যে কথাবোৰ কয় নহয়, মই জানো সমীৰক চিনিহে নাপাওঁ। পুলিচৰতো কামেই যাকে তাকে সন্দেহ কৰা। কিন্তু এটা কথা, সমীৰে আজি দুই বছৰে তাৰ ঘৰলৈ মোক লৈ যোৱা কথা এবাৰো কোৱা নাই। মই ক'লে সদায় নি আছোঁ বুলিয়ে কয়। এনেকৈ নহ'ব, আজি তাক জোৰ দি হ'লেও কিবা এটা কৰিব লাগিব। আচৰিত, দুটা বছৰ হৈ গ'ল অথচ বয়ফ্ৰেণ্ডৰ ঘৰে দেখা নাই, ইফালে আকৌ আপুনি বিয়াৰ ডিচিশ্যনো লৈ পেলালে।
ইণ্টাৰেষ্টিং। আচ্ছা, সমীৰৰ লগত আপোনাৰ বিয়া হ'ব। সমীৰৰ কতো সংস্থাপন নাই। আপোনাৰ দেখোন নিজৰ ঘৰতে ইমান ডাঙৰ কোম্পানী এটা আছে, সমীৰক তাতে চাকৰি এটা সোমোৱাই ল'ব পাৰে। মই কৈছিলোঁ, কিন্তু তেখেতে চাকৰি কৰিব নিবিচাৰে। এৰা, এদিন মালিকে হ'ব যেতিয়া চাকৰিনো কিয় কৰিব। কি ক'লে? নাই নাই, একো কোৱা নাই। মই বাৰু আজিলৈ যাওঁ, কিন্তু আপোনাক এটা কথা কৈ থৈ যাওঁ মিছ বৰুৱা। কাপৰ লগত প্লেটখন বা এই টায়াৰ লগত টিউবটো থাকিল বুলিয়ে সিহঁতৰ সম্পৰ্ক কিন্তু যুগমীয়া হৈ নাযায়। কাৰণ প্লেট বা কাপটো ভাঙিলে যেনেকৈ কাম নোহোৱা হৈ যায়, তেনেকৈ টায়াৰটো ফাটিলেও বা টিউবটো ফুটিলেও গাড়ীখন ৰৈ যায়। মানে মই ক'ব বিচাৰিছোঁ যে সম্পৰ্ক এটা হ'বলৈ হ'লে দুয়োখন ঘৰৰ উচ্চতাটো একে হোৱাটো ভাল, নহ'লে এই ভগা কাপ প্লেট বা এই ফটা টিউব টায়াৰৰ লেখীয়া অৱস্থা হৈ গৈ। আজিলৈ আহোঁ। অচিজনে এইবোৰ কি কৈ থৈ গ'ল? কাপ প্লেট টিউব টায়াৰ, থেই, কি যে কথাবোৰ কয় নহয়। মই জানো সমীৰক চিনিহে নাপাওঁ, পুলিচৰতো কামেই যাকে তাকে সন্দেহ কৰা। কিন্তু এটা কথা, সমীৰে আজি দুই বছৰে তাৰ ঘৰলৈ মোক লৈ যোৱা কথা এবাৰো কোৱা নাই। মই ক'লে সদায় নি আছোঁ বুলিয়ে কয়। এনেকৈ নহ'ব, আজি তাক জোৰ দি হ'লেও কিবা এটা কৰিব লাগিব। ইমান ফোন কৰি আছো যে আহি আছো বুলি কৈছোঁ দেখোন। তোৰ কাৰণে মই আধা ঘণ্টাতকৈ ওপৰত ৰখিলোঁ। তই হঠাৎ ফোন কৰিছ, মই আছোঁ তোৰ সিটো মূৰত, আহোঁতেতো টাইম লাগিবই ভাই। বাৰু কি হ'লনো, আকৌ কিবা টেনচন নেকি? ঐ, তই ড্ৰিংকছ কৰিছ নেকি? অঁ খাইছোঁ, কি হ'ল তোৰ? আৰে পাগল, তোৰ হৈছে কি? কৈ আছোঁ ৰ, আবে মাথায় কাম নকৰা হৈছে বে। পংখীৰ লগত কিবা লাগিলি? তেনেকৈ পংখীৰ বাপেকে বোলে সন্মতি নহয়। কিয়? কিহৰ ইমান জবৰদস্তি? তাকেইতো, কোনেও মোৰ কথা নুশুনে। আৰে এইবোৰ সময়ত সেইবোৰ কথা পাতিব পাৰি নেকি? দাদা ইঞ্চিডেণ্টটো হোৱানো কিমান দিন হ'ল, আৰু দেউতাই পংখীক বৰ পছন্দ নকৰে। আচলতে পংখীক নহয়, পংখীৰ দেউতাকক ইমান এটা ভাল নাপায়। মানে দুই মহৰ যুঁজত পিৰিণাৰ মৰণ। তাৰমানে কি কৰোঁ, কিবা এটা উপায় দিয়ে না। কোথায় নো লোকালে